আছে সেকে ন ভাবিছে আজি এটু রাতিখন কত গৈ আছে এটা রাতি মানে কেটা বাজে এটা সাড়ে হল আজি ইন্টারেস্টিং কি মই আপনার মনত আছে নে আপনার টাটার সাড়ে তিন মিটার একটা সিসিসর মই হেৰি ভিডিও কৰিছিলোঁ তো আজি সেই সিসিসটোৰ ওপৰতে আপোনাৰ বডি বনালে দুখন টাটা চাৰে তিন মিটাৰ সিসিসত আপোনাৰ বডি বনালে কি গাড়ী কওকচোন আপোনালোকে সবেই জানে এয়াৰবাস যিমান যিহেতু এয়াৰবাস বুলি ক'লেতো আৰু সবৰে ভাল লাগে তো এতিয়া মোক মাতি আছিলে তাত এয়াৰবাসখন মানে অপেনিং কৰিবলৈ মানে চাবলৈ আৰু তালে যাওঁ তাত গৈ পেলাই এয়াৰবাসখন এটা ৰিভিউ দিব লাগিব চাৰে তিন মিটাৰ সিসিসত আপোনাৰ কেবিনটো কেনেকুৱা আহিছে আৰু ইণ্টাৰেষ্টিং এইটো বহুত দামী কোম্পানী বনাইছে আপোনাৰ সুটলেজ হা তো সুটলেজত বহুত বছৰ মূৰত সুটলেজৰ গাড়ী দেখিম আজি ওচৰৰপৰা তো আপোনালোককো দেখুৱাওঁ সুটলেজৰ গাড়ীখন কেনেকুৱা পাইছে এতিয়া ইণ্টাৰেষ্টিং কি জানে আপোনালোকৰ কথা পাতি মই ৰাস্তা ভুল কৰিলোঁ নিয়া আগফালে দেখুৱাইছে যে এইটো ডেডেন মই বেলেগ এটা ৰাস্তাত গুচি আহিলোঁ এনিৱে মই ঘূৰি লৈছোঁ আকৌ আহি আছোঁ আপোনালোকৰ ওচৰলৈ পাঁচ মিনিট হ'ব এখন যে মই কৈ আছিলোঁ এয়াৰবাস হা এইখনে চব নতুনকৈ আহিলে এখন হেৰি এয়া মুকুদা এয়াৰবাসৰ মানুহ এয়া দাদা আছে আৰু দাদা ডাঙৰ ছোৱালীৰ লগত ধুনীয়া লাগিছে গাড়ীখন এইখন বাহিৰত আছে গাড়ীখন এইখন দেখিছে নহয় কেনেকুৱা লাগিছে পিছত পিছত ভিতৰৰ বস্তু পিছত দেখুৱাম আগতে এইখনৰ ৰিভিউটো মই লৈ ল'ম গাড়ীখন এবাৰ গোটেইখন এবাৰ চাওক ভাল অপেনিং কৰিছে সুটলেজৰ এইটো বহুত ধুনীয়া মডেল বনাই আছে ভালে আছে এতিয়াও পলিথিন চলিথিন লাগি আছে ভাল লাগিছে গাড়ীখন তো চাৰে তিন মিটাৰ চিচি চাওক দেখিছে ন পিছত মই গোটেইখন ভালকৈ দেখাওঁ ইয়াত ধুনীয়া লাগিছে দাদা ভালে আছে হয় হয় দাদা হয় ভালে আছ আমাৰ ডায়মণ্ড আছে ইয়াতে দাদা দাদা এবাৰ মই ভিতৰ এবাৰ দেখুৱাই দিওঁ নেকি থেংক ইউ চ' মাছ এইখন আপোনাৰ চাৰে তিন মিটাৰ যিটো চেচিছ এইটো সুটলেজৰ বনাইছে এইটো চাওক সুটলেজৰ এছ এইটিন আপোনাৰ মডেল প্লাছ এইটো কেবিনটো বৰ ধুনীয়া মিটাৰটো এইটো চেচিছৰ ওপৰতে মই কৰিছিলোঁ ইয়াত মিটাৰ হেৰি হেৰিটো দিছে আপোনাৰ কেবিনটো বঢ়িয়া বনাইছে ইয়াত ড্ৰাইভাৰ হোৱা চিটটো ওপৰত দিছে একদম ফিক্স বনাইছে এইটো ভাল লাগিছে দেই আৰু ভিতৰখন বৰ ধুনীয়া বনাইছে ইয়াত ফেন চেন চলি আছে শ্লিপাৰবোৰ বহুত ধুনীয়া দিছে চব বহুত ধুনীয়া টু বাই ওৱান আৰু ইয়াত নাম্বাৰ হেৰি সেইবোৰ ইয়াত দিছে আৰু লাইটিং চাইটিং দিয়া দিয়ে এইবোৰ চব এয়াৰবাছ লিখি দিছে ইয়াত ভাল লাগিছে চিটটোতো সেইখিনি ক'বই নালাগে দাদাই চিটৰ কাৰণে সদায় কয় আৰু ইয়াতো পৰ্দা দি দিছে তলতে এইটো কিন্তু চলিড ছিষ্টেম কৰিলে তলতো পৰ্দা ছিষ্টেম কৰি দিছে এইটো কোনো বাছত মই দেখা নাই আজিলৈকে তলতো পৰ্দা ওপৰতো পৰ্দা এই ওপৰত আপোনাৰ দুইটা ইউ এছ বি আৰু পইণ্ট দুইটা চাৰ্জাৰ দিছে পানী বটল ৰাখিবৰ কাৰণে দিছে জোতা চোতা ৰাখিবৰ কাৰণে দিছে বহুত ধুনীয়া বনাইছে ভাল লাগিছে আৰু চেমি শ্লিপাৰ ছিট দিছে আপোনাৰ এইটো বঢ়িয়া লাগিছে এইখন ছিটটো চেমি শ্লিপাৰ ছিট দিছে বহুত ধুনীয়া লাগিছে এইখনে এয়াৰবাস আৰু মিটাৰটো মই এখন যেতিয়া নিজে ষ্টাৰ্ট কৰিম মই তেতিয়া আপোনালোকক দেখুৱাই দিম এইটো টাটাৰ মিটাৰ দেখিছে এ চি ডেনটো ইয়াত দি দিছে হেডলাইটৰ ছুইচটো এইটো ইয়াত বাকী কিখিনি ফাংচন আছে সেইখিনি দেখুৱাম মেইন ছুইচ দি দিছে এইফালে মাতালে বৰ ধুনীয়া বনাইছে আৰু কেবিনটো ভাল লাগিছে আৰু কেবিনত ড্ৰাইভাৰ হোৱা ছিটটো ধুনীয়াকৈ ইয়াত বনাইছে কিন্তু উঠিব কোনফালে হয় সেইফালৰ পৰা উঠিব ভাল লাগিছে দেই ছিষ্টেমটো আৰু কেবিনতো এ চি ফেন দি দিছে এ চি এইখন এটা দি দিছে বঢ়িয়া আৰু ওপৰতো বক্স চক্স দিছে বাকী গাড়ীখনৰ বিষয়ে মই পিছত দেখুৱাম এই সকলো মানুহ আছে ফাংচনটো ধুনীয়া ফাংচন কৰি আছে পূজা ভালে আছে ভাল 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 এইখনে হ'ল আমাৰ এয়াৰবাছখন বাকীখিনি পিছত মই লৈ আছো এবাৰ ফ্ৰণ্ট লুকছটো আপোনালোকক দেখুৱাই দিছোঁ চাওক অঁ হেডলাইটকেইটা মডেল হেডলাইট নতুনকৈ আহিছে মডেল দিছে মই পিছত আহি আছোঁ ¿Cómo no?
এই অনুরাগ আচ্ছা মই চিনাই কৈ কৈছো একেটো সে রূপম দত্ত সবাই সবাই চিনি পায় কাকো বেলেগে চিনাই কৰিব নালাগে এখে মানে নৈশ বাছৰ লগত অত পুত সম্বন্ধ শদিয়ালৈকে আছে আৰু এই শদিয়া এয়াৰ বাছৰ যোন আমাৰ হেৰি আছে যতীন বৰা তেখেতৰ লগত আৰু মানে আম মন্দিৰ পৰা আছে नहीं नहीं इसमें एक पॉइंट हम ऐड करते हैं जब 2022 में अनुपम दा हम लोग लॉन्च किया था सेम प्लेस पे सेम गाड़ी 2022 में लाया था उस समय भी रूपम दा आए थे और उसको चला के लाए थे और उनका वीडियो अभी भी फेसबुक पे यूट्यूब पर है उसके बाद से जो हम लोग को ट्रैक्शन मिला था यहाँ क्या गाड़ी का है प्लस माइनस तो रूपम दा अपना पूरा एक्सपीरियंस शेयर किए थे और फाइनली क्या है उस दिन आप थे और जतिन दा का भी हम लोग पिता दोनों जन काटे थे आज कोइंसिडेंस देखिए दो साल के बाद सेम कस्टमर सेम प्लेस आज हम लोग पूरी भी गाड़ी दे रहे असल मनु जो नहीं जाने है नहीं नहीं तो इस चीज तो लॉन्च को आले आज ये आज ही हम दिस कैन बी डन থেংক ইউ সো মাচ প্ৰথমতে মুকুট দাদা মই হিয়া ভৰা অভিনন্দন জাচিলোঁ আপুনি প্ৰথম মানুহ যি কাম কৰে দাদাই প্ৰথম হৈ যায় যে টাটা চেচিচ ল'লে যেতিয়া মই গম পাইছিলোঁ যে দাদাই চাৰিটা টাটা চেচিচ লৈছে ময়ো চিন্তা কৰিলোঁ দাদাই যেতিয়া লৈছে ডেফিনেটলি ইয়াত কিবা এটা থাকিব লাগিব নতুন টেকন'লজি এটা আহিছে যিসকল গাড়ীৰ লগত জড়িত বিশেষকৈ আমাৰ ড্ৰাইভাৰ ভাইটিকেইটা আছে কৈছোঁ এখন গাড়ীত এটা ছিষ্টেম দিছে যে গ্ৰীচ মাৰিব নালাগে তাত গ্ৰীচৰ কাৰণে এটা ছিষ্টেম দি দিছে গ্ৰীচত আমাৰ গ্ৰীচ মৰাটো এটা মহা সমস্যা গ্ৰীচ হ'লে তলত সোমাই পেলাই গ্ৰীচ মাৰে দুটা পইণ্টত গ্ৰীচ পাছ নহ'লে সিহঁতে কি কৰে মাৰিলোঁ বুলি কৈ গুচি আহে তো তেতিয়া কি হয় পাৰ্টছটো বেয়া হয় কিন্তু এই গাড়ীত এটা ছিষ্টেম লগাই দিছে মই আজি কেইদিনমানৰ আগতে এইটোৰ বিষয়ে গম পাইছোঁ যে যিকোনো য'ত য'ত গ্ৰীচ মাৰিবলগীয়া হয় তাত অট'মেটিক গ্ৰীচটো গুচি যায় মানে এইটো এটা বিৰাট ভাল বাকী কুইজ কণ্ট্ৰল বাকী গোটেইখিনি বস্তু একদম আপ টু ডেট
বাকি মই টাটা গাড়ী চলাই পোৱা নাই কিন্তু এই চেচিছটো মই এবাৰ চলাই পাইছোঁ দাদা সেই তেতিয়া আমি এই জেগাতে যেতিয়া আমি এইটো অপেনিং হৈছিলে তেতিয়া মই চেচিছটো চলাই পাইছিলোঁ মই আশা কৰিম খুব ভাল চলিব আৰু যিহেতু গাড়ীখনৰ ভিতৰত গৈ দেখিলোঁ চেমি শ্লিপাৰ ছিট দিছে আমাৰ ভলভোৰ বাহিৰে কিন্তু আপাৰ আসামত চেমি শ্লিপাৰ গাড়ী ইয়াত নাই আমাৰ তিনিচুকীয়া লাইনত সেইটো এটা ভাল সহায় দিব মানুহক আৰু ইয়াত আৰু এটা বেলেগ ভাল বস্তু দেখিলোঁ ভিতৰত আপোনাৰ ছিটতো পৰ্দা দিছে সেইটো খুবেই জৰুৰী বিশেষকৈ কেতিয়াবা ফেমিলি গ'লে কেঁচুৱাই হাজবেণ্ড এণ্ড ৱাইফ গ'লে এখন পৰ্দাৰ খুব দৰকাৰ কাৰণ মানুহ এনিটাইম অহা যোৱা কৰি থাকে বিশেষকৈ নাইট ছুপাৰ এগৰাকী লেডি যদি তলৰ ছিটত হয় তেওঁ শুই থাকোঁতে যিকোনো অৱস্থাত শুব পাৰে তো এতিয়া যেতিয়া পৰ্দাখন টাইম পোৱা যায় সেই কমফৰ্টটো পাব এইটো বৰ ভাল আইডিয়া লগালে দাদা এইটো গম পাইছোঁ আপোনাৰে ডিমাগ হ'ব এইটো বেলেগেতো নকৰে এইটো কাম কিন্তু সেইটো বিৰাট ভাল লাগিলে শ্লিপাৰখিনি বিৰাট ধুনীয়া হৈছে আৰু তাত এয়াৰবাছটো যিটো লিখি দিছে সেইটোৱে সৌন্দৰ্যটো বঢ়াই তুলিছে গাড়ীখনৰ কালাৰটো গ্ৰীণ কালাৰ হ'ব জানোৱেই দাদা গ্ৰীণ কালাৰ দাদাৰ ফেভাৰেট কালাৰ ক'ৰবাত নহয় ক'ৰবাত গাড়ী গ্ৰীণ কালাৰ থাকিবই মই জানিছিলোঁ এখন গাড়ী কালাৰটো গ্ৰীণত আহিব কিন্তু সঁচাকৈ চকুত লগা কালাৰ আৰু বাকী লাইটিংখিনিতো আল্টিমেট হৈছে আৰু মই আশা কৰোঁ ড্ৰাইভাৰকেইটাই কেবিনটো অকণমান ধুনীয়াকৈ সজাই পৰাই ল'ব কাৰণ গোটেই গাড়ীখনৰ শ্ব'টো কেবিনতে হয় আৰু ইয়াত যিকেইজন আছে গোটেইকেইজন শৌখিন ড্ৰাইভাৰ আমাৰ অজয় আছে ভাইটি আছে ইয়াৰ গগৈ আছে গোটেইকেইটা ভাল ড্ৰাইভাৰ গোটেইকেইটা মোৰ ভাইটি মই আশা কৰিম যে গাড়ীখন ঠিক ঠাককৈ থ'ব লাগে আৰু মই আশা কৰিম দাদাই যাতে আৰু গাড়ী আনে আমাৰ প্ৰতিটো লাইনত এয়াৰবাছে ভৰি যাওক মানে এয়াৰবাছটো বিজনেছ বুলিকৈ দাদা আপোনাৰতো দুনিয়াভৰ টকা আহি আছে দুনিয়াভৰ গাড়ী চলি আছে আপুনি গোটেই গাড়ীৰ পোক হৈ গ'ল এইটো দাদা আপোনাৰ ছাৰ্ভিচ হ'ব আপুনি এয়াৰবাছ গোটেই অসমত বিয়পি ফুৰিব লাগে মই তাকে আশা কৰোঁ আৰু এয়াৰবাছটো আমাৰ হৃদয়ত সোমাই আছে মই বাৰে বাৰে মই ভগৱানক প্ৰাৰ্থনা কৰিম যাতে অসমৰ যিকোনো ঠাইলৈ যাবলৈ মানুহে এয়াৰবাছটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিয়ে থেংক ইউ ছ' মাচ দাদা আপোনাৰ খুব ভাল হওক। এয়া ইয়াত এয়াৰবাছত বহিছোঁ বহি পেলাই হা নিউট্ৰেল আছে হা এবাৰ চাই লওঁ গাড়ীখন ষ্টাৰ্ট কৰিম মিটাৰটো চা এইটো মই দেখুৱাই দিছোঁ হা এতিয়া আমাৰ নাইট ছুপাৰটো হেডলাইটৰ কথা আছে এইটো হেডলাইট এইটো হেডলাইট দিলোঁ বা ইয়াৰ লাইটটো হা ইয়াৰ লাইটটো আপোনালোকৰ হেৰি দিছে এটা পুৰা হোৱাইট কালাৰ চাওক ইয়াৰ ধুনীয়া পোহৰ দেই লাইটৰ পোহৰটো ভাল ন এইটো দিছে তাৰপিছত আপোনাৰ ইয়াত এ চিটো চুইচ এইটো বাকী আপোনাৰ এইখিনি চুইচখিনি ইয়াত বহুত ধুনীয়া ছিষ্টেম দিছে আপোনাৰ মেগ্ন ইলেক্ট্ৰিক আপোনাৰ ব্ৰেকিং ছিষ্টেম যিটো ৰেডিয়েটাৰ এটাৰ ইঞ্জিন আছে হা এটাৰ ব্ৰেকটো মেগ্ন ইলেক্ট্ৰিক হয় এইটো নতুন আইডিয়া হা এখন গাড়ীত গ্ৰীছ মাৰিব নালাগে গ্ৰীছটো অট'মেটিক চব পইণ্টলৈ গুচি যায় তাৰপিছত এই চুইচটো যে আছে এইটো পাহাৰত আপুনি দি দিলে আপুনি মানে আৰামত গিয়েৰ লগাই পেলাই ওপৰলৈ যাবগৈ পাৰে ব্ৰেক মাৰি নিদিয়ে মানে গাড়ী কাৰণে এইবোৰ ভলভত আছিলে এতিয়া ইয়াত আহি গ'ল বাকী আৰু চববোৰ চব বস্তু একেই আৰু ভাল লাগিছে দেই গাড়ীখন ইয়াতো লাইট দি দিছে হেৰি মোটামুটি চুটলজৰ কামেই বেলেগ খালি এই ছিটটো শুবলৈ কেনেকুৱা নহ'ব ন এতিয়া ইয়াত দিলে এইটো এনেকুৱা ইয়াত মানুহ কেনেকৈ বহিব জানো এইটো সমান কৰিব লাগিব অলপ চাপৰ কৰিব লাগিব
এই বস্তুটো বেছি বহল কৰিলে না এটো অকমান হৰু কৰিব পাইলে এটা ইমান বেছি বহল কৰিলে কিন্তু বাকি গাড়ীখন বৰ ধুনীয়া লাগিছে গোটেই ভিতৰ চুইচবোৰ ইয়াত দিছে ডিজাইনটো বহিয়া ইয়াত হ'ব পাৰিব এটা এইখিনি নোৱাৰিব আৰু হ'ব এইফালে গাৰু এটা দি তাত দীঘলকৈ শুব পৰা যাব আৰু এই লুকিং গ্লাছখন ভলভৰ লুকিং গ্লাছ বৰ ধুনীয়া লুকিং গ্লাছ দিছে এইখন থাকিলে চাইড এইখন নহ'লেও হয় এভ্ৰিথিং ইয়াতে আছে এতিয়া ষ্টাৰ্টটো বন্ধ কৰি দিওঁ কিন্তু ইয়াত বাকী চবটো আৰু একে আছে আমাৰ গগৈ আছে গগৈয়ে চলাব মৰমৰ ভাইটি মিমিনিয়াও আহিছে আজি মোৰ লগত ইয়ালে বাকীটো গাড়ী এয়া আহি আছোঁ খোৱা বোৱা হৈ গ'ল মজা লাগিলে ড্ৰাইভাৰকেইটাকো পালোঁ তাৰপিছত দাদাই কৈ ইহঁতকেইজনীক বৰ মৰম কৰে ইহঁতকেইজনীক নোখোৱাকৈ আহিব নিদিয়ে ভাইটি গৈ থাকোঁ দেই তাৰপিছত ভাল লাগিলে সকলো তাৰপিছত এতিয়া গাড়ী কাগজ পাতিখিনি কাম কৰোঁতে দুদিনমান লাগিব তাৰপিছত গাড়ী চলিব গাড়ীখন ভাল লাগিলে ষ্টাৰ্ট কৰি এখন ষ্টাৰ্ট হৈ লওক তাৰপিছত এদিন এক্টিভ চলাই চাব লাগিব আমাৰ উঠি আৰু গ'লেই হ'ল এতিয়া এটা কাম কৰোঁ সেইখন এখন বাহিৰত আছে এই ভিতৰত এয়াৰবাছটো এটা আমাৰ সিখনত যেনেকৈ গ্ৰীণ কালাৰত মই দিছিলোঁ ইয়াৰ ভিতৰতো এইটো য়েল্ল' কালাৰ দিলে মানে অৰেঞ্জ কালাৰ দিলে বাকী লুকিং গ্লাছ একদম ভলভৰ দি দিলে বঢ়িয়া দিছে লুকিং গ্লাছ একদম ভাল আৰু ইয়াত যিকেইটা হেডলাইট দিছে মানে ওপৰৰ তিনিটাই কাফি মানে বহুত ধুনীয়া হেডলাইটকেইটা এনিমে ইমান এইখনতকৈ আটাইতকৈ ভাল বাছ হ'ল সেইখন মোৰ বাসন্তী এতিয়া আমি আমাৰ বাসন্তীত যাম এইখন আপোনাৰ 12 চকা মাল্টি এক্সেল আৰু ইয়াত গিয়াৰ আছে অট'মেটিক লাগে আৰু ইয়াত গিয়াৰ আছে 18টা হা বাই বাই টাটা ঘৰত গৈ পেলাই ফিনিচিং দি আছোঁ আহক সেয়া অৱশেষত আহি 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 মোৰ ঘৰ পাই গ'লোহি আহি পেলাই মোৰ ঘূলিটো আকৌ পাই গ'লোঁ আৰু সদায় ফিনিচিংটো ইয়াৰ পৰা দি মোৰ কিবা এটা ভাল লাগে এনিৱে গোটেইখিনি দেখিলে গাড়ীখনৰ বিষয়ে সবিশেষ জনালোঁ ইমান মানুহ লগ পালোঁ তাত মোৰ যিখিনি আদৰ সম্ভাষণ জনালে সঁচাকৈ মই আপ্লুত হ'লোঁ আৰু বিশেষকৈ মুকুতদাৰে উঠানে মোক বহুত ভাল কৰিছে মই চলাব নচলাওঁ এয়াৰবাছ এয়াৰবাছ মোৰ হৃদয়ত আছে সদায় কাৰণ মোৰ গোটেই গাড়ীৰ জীৱন এয়াৰবাছতে আৰম্ভ হৈছিলে তো গতিকে আশা কৰিম এয়াৰবাছ দুপতপে উন্নতি কৰক ইখনৰ পিছত সিখন সিহঁতৰ গাড়ী আহক আৰু সঁচাকৈ গাড়ীখন ধুনীয়া লাগিলে খুটি নাটি মাৰি বনাইছে খুব ভাল হওক আৰু আপোনালোকে কেনেকুৱা পালে নিশ্চয় আপোনালোকে মতামত জনাব থেংক ইউ ছ' মাছ সকলো ভালে থাকক লগ পাম আপোনাৰ